Back to my educational channel, Edu Clinic. My dear viewers and learners, মই আজি তোমালোকৰ লগত আলোচনা কৰিব খুজিছো আটাইতকৈ দৰকাৰী আটাইতকৈ প্ৰয়োজনীয় টেন্সৰ প্ৰথমটো ভাগ যিটো প্ৰেজেণ্ট ইনডিফিনিট বুলি কোৱা হয়। প্ৰেজেণ্ট ইনডিফিনিটটো জানিলে আচলতে গোটেই টেন্সখিনি আমাৰ ক্লিয়াৰ হোৱাৰ এটা ৰাস্তা হৈ যায়, গোটেই টেন্সখিনি আমাৰ ক্লিয়াৰ হয়। কিছুমান গ্ৰামাৰিয়ানে এনেকৈও ক'ব খোজে যে প্ৰেজেণ্ট ইনডিফিনিট টেন্সটো যদি ভালকৈ জনা যায় তেতিয়াহ'লে আমাৰ গোটেইখিনি টেন্সে ক্লিয়াৰ হৈ যায়। গতিকে আহাচোন আমি আজি প্ৰেজেণ্ট ইনডিফিনিট টেন্সটো পুংখানুপুংখভাৱে জানিবৰ চেষ্টা কৰোঁ যাতে পৰৱৰ্তী সময়ত কোনো ধৰণৰ অসুবিধা আমাৰ নহয়। প্ৰেজেণ্ট মানে আমি জানো, প্ৰেজেণ্ট মানে বৰ্তমান বা এতিয়া, আৰু ইনডেফিনিট মানে যিটো ডেফিনিট নহয়, অপজিট ৱৰ্ড অফ ডেফিনিট, যিটো অনিৰ্দিষ্ট বুলি আমি ক'ব পাৰোঁ। টেন্স মানে কামৰ সময়, এটা আচলতে বৰ্তমানৰ অনিৰ্দিষ্ট কালৰ কামৰ সময়ক আমি প্ৰেজেণ্ট টেন্স বুলি কোৱা হয়। প্ৰেজেণ্ট টেন্সৰ তোমালোকক মই কৈছিলো যে প্ৰেজেণ্ট টেন্সৰ ষ্ট্ৰাকচাৰ বা গঠনটো আছিলে ভাৰ্ব ৱান, তাৰমানে ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম হ'ব। কিন্তু ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম হ'লে কেতিয়াবা কেতিয়াবা আমাৰ এই ভাৰ্ব ৱানৰ লগত এছ বা ই এছ দৰকাৰ হ'ব। এছ বা ই এছ আমাৰ কেতিয়া দৰকাৰ হ'ব, যেতিয়া প্ৰেজেণ্ট ইনডিফিনিট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন লগতে ছিংগুলাৰ নাম্বাৰ হ'ব। এতিয়া আকৌ এটা নতুন কথা আহিল আমাৰ কাৰণে, সেইটো হ'ল আমাৰ ছাবজেক্ট। ছাবজেক্ট এতিয়া ছাবজেক্ট বুলি আমি বুলিলে আমি কি বুজি পাওঁ? ছাবজেক্টটো আচলতে কাক বোলে? ছাবজেক্টটো হ'ল, অসমীয়াত কোৱা হয় কৰ্তা। মই কৰ্তা ক'ব খোজা নাই, তোমালোকক একেবাৰে সহজতে মনত ৰখাকে মই ক'ব খুজিছো ছাবজেক্ট মানে হ'ল কৰোতা, যিয়ে কৰে। এয়া ছাবজেক্ট মানে হ'ল যিয়ে কৰে, কৰোতা কামটো যিয়ে কৰিব তাক ছাবজেক্ট বুলি কোৱা হয়। ইংলিছত যাক কোৱা হয় ডু মানে কৰা, আৰু ইয়াৰ লগাই দিলে ডুয়ে, তাৰমানে যিয়ে কৰে। যেনেকুৱা যিয়ে ছিং কৰে তাক ছিংগাৰ, যিয়ে ডান্স কৰে তাক ডান্সাৰ, ঠিক তেনেকৈ যিয়ে কৰে তাক কয় ডুয়ে, যাক অসমীয়াত কয় কৰোতা। তো ক্লিয়াৰ হ'ল আমাৰ কৰোতা। কিন্তু ইয়াতে আৰু এষাৰ কথা যিহেতু মই কলো, এই বিষয়ে মই ক'ব লাগিব যে ছাবজেক্টটো থাৰ্ড পাৰ্চন। এতিয়া আমি জানিব লাগিব পাৰ্চন। পাৰ্চন মানে পুৰুষ বুলি কয় অসমীয়াত। এই পাৰ্চন কেই প্ৰকাৰৰ? একেবাৰে সহজত কম, পাৰ্চন হ'ল আমাৰ তিনিটা। পাৰ্চন আমাৰ তিনিটা, এটা হ'ল ফাৰ্ষ্ট পাৰ্চন, এটা হ'ল ছেকেণ্ড পাৰ্চন, আৰু এটা হ'ল থাৰ্ড পাৰ্চন। ফাৰ্ষ্ট পাৰ্চনত আই আৰু উই আহে, ছেকেণ্ড পাৰ্চনত ইউ আহে, আৰু থাৰ্ড পাৰ্চনত এই তিনিটা বাদ দি। একেবাৰে সহজত তোমালোকে মনত ৰাখিবা যে আই উই ইউ এই তিনিটা বাদ দি পৃথিৱীৰ যিমান আছে গোটেইখিনি কি থাৰ্ড পাৰ্চন। ক্লিয়াৰ? তো অকল থাৰ্ড পাৰ্চন হলেই নহব, আমাৰ হব লাগিব ছিংগুলাৰ, মানে ছিংগল এটা হব লাগিব। তো ছিংগল ছিংগল, তো আমি এতিয়া জানিব লাগিব ছিংগুলাৰ এণ্ড প্লুৰেল। ছিংগুলাৰ এইটো নাম্বাৰ বুলি কয়, নাম্বাৰ দুটা ছিংগুলাৰ আৰু এটা হল প্লুৰেল। প্লুৰেল ছিংগুলাৰ প্লুৰেল, ছিংগুলাৰ মানে এক মানে এটা ছিংগল, আৰু প্লুৰেল মানে এটাতকৈ বেছি, তাৰমানে বহু। এটাতকৈ বেছি হলে এইটো আমাৰ হৈ যাব প্লুৰেল। তো আমি চিন্তা কৰিম, যদি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়, তেতিয়াহলে আমি ভাৰ্বৰ লগত কি দিম? এজ বা ই এছ যোগ কৰিম। যদি তোমালোকে সহজত মনত ৰাখিব খোজা, মই এনেকে ক'ব খুজিম, ছিংগেল যেতিয়া হৈ যায় ছাবজেক্ট, যেতিয়া অকলশৰীয়া হৈ যায়, তেতিয়া আমি ভাৰ্বৰ লগত এজ বা ই এছ যোগ কৰি দিম। এতিয়া আৰু এটা কথা ইয়াতে আহিলে যে আমি এজ বা ই এছ
আমি কেনেকে যোগ করিম ভার্বৰ লগত তাৰ কিছুমান নিয়ম আছে যদি ভার্বৰ হেকত কি থাকে ও থাকে নাইবা এছ এইচ থাকে নাইবা সি এইচ থাকে নাইবা এছ এইচ থাকে নাইবা এস থাকে নাইবা ডাবল এস থাকে নাইবা এক্স থাকে তেতিয়াহলে তার লগত আমি এই ভার্বৰ লগত ই এর যোগ করব লাগে ক্লিয়ার আর একটা নিয়ম আছে যদি এই ভার্বৰ হেকত কি থাকে ওয়াই থাকে যিকোনো ভার্বৰ হেকত যদি ওয়াই থাকে সেই ওয়াইৰ আগৰ আখৰটো যদি কনসনেন্ট হয় তেতিয়াহলে এই ওয়াই উঠি গৈ আই হব আর ই এর যোগ করব লাগিব একবার সহজত কম কারণ মোর মূল উদ্দেশ্যটো হল টেন্স আলোচনা করা গতিকে এনেকুৱা এটা উদাহরণ জানে তো ক্রাই ক্রাই এটা ভার্ব গতিকে ক্রাই হেকৰ আখৰটো আছে ওয়াই আমি চাব লাগিব ওয়াইৰ আগৰ আখৰটো কি আছে আর আছে আৰু কি কনসনেন্ট গতিকে আর যেহেতু কনসনেন্ট কনসনেন্ট মানে অলপ দুর্বল বলে আমি যদি ধরু তেতিয়াহলে কনসনেন্টে ওয়াই ধরে রাখিব নোৱাৰে এই ওয়াই উঠি গৈ তার ঠাইত আই হয় আর ই এস যোগ হয় ঠিক তেনেকুৱা ফ্রাই ঠিক তেনেকুৱা ট্রাই নিশ্চয় তোমালোকে চেষ্টা কৰি চাবা যে এই ওয়াই ইয়াৰ লগত যদি আমি এস বা ই এস যোগ কৰিব লগা হয় আমি ই এস যোগ কৰিব লাগিব কিন্তু তার আগতে ওয়াই টু উঠাই পেলাই আমি হাই দিব লাগিব ঠিক তার ব্যতিক্রম তার উলটাটো হব যদি যদি কি করা হয় ওয়াই আছে কিন্তু ওয়াইৰ আগত কি আছে ভাওয়াল আছে ওয়াইৰ আগত ভাওয়াল আছে তোমালোকে এইবিলাক আগতে পাই আহিছা ওয়াই আছে কিন্তু ওয়াইৰ আগত ভাওয়াল আছে তেতিয়াহলে ওয়াই উঠি নাযাব মাত্র ইয়ার লগত এড যোগ হব এক্সাম্পল হিসাবে তোমালোকে যদি কোয়া প্লে পি এল এ ওয়াই প্লে ইয়ার শেষত আছে ওয়াই কিন্তু ওয়াই আগৰ আখৰটো কি আছে ভাওয়াল ও ভাওয়াল গতিকে ইয়ার লগত এস বা ই এর যোগ করলে আমার মাত্র এস যোগ হব ওয়াই উঠি না যাব কথাখিনি ক্লিয়ার এস বা ই এর যোগ করার যেখানে আমার নিয়ম সেখানে আমি একেবারে শর্টকাট তোমালোকক কই দিল তো এতিয়া আমি আসলতে প্রেজেন্ট ইনডিফিনিট টেন্স টু চিনি পাম কেনেকে ওকে আমি চিনি পাব না লাগিব চিনি পালে হে যেনেকুৱা যদি আমি মোর দেউতার নিচিনা বাকি আর কারবার যদি লগ পাও পিছপিনের পর চাই পেলাই একে হাইট একে কালার একে ধরনের মানুষ দেখি পেলায় আমি কিন্তু দেউতা বলে মাতিব নোৱাৰো বা আঙ্কেল বলেও মাতিব নোৱাৰো তার কারণে দরকার হল ভালকে চিনি পোৱা ঠিক তেনেকুৱা আমি প্রেজেন্ট ইনডিফিনিট টেন্সটো চিনি পোৱাৰ কিছুমান আমার উপায় আছে কিছুমান আমার রাস্তা আছে চিনি পোৱাৰ কিছুমান ক্যারেক্টারিস্টিক্স আছে যিখিনি কথা যিমান পাৰো মই সহজতে তোমালোকক জনাবৰ চেষ্টা কৰিম তোমালোকক বুঝিবলৈ চেষ্টা কৰিবা এক নম্বৰ কথা হল যদি সেন্টেন্সটো ইউনিভার্সেল ট্রুথ হয় ইউনিভার্সেল ট্রুথ মানে আমি সকলোৱে জানো ইউনিভার্সেল ট্রুথ হল চির সত্য যেবিলাক কথা কেতিয়াও পরিবর্তন নহয় কেতিয়াও এইবিলাকৰ ইফাল সিফাল নহয় যেনেকুৱা মানুহ মৰণশীল কেতিয়াবা শুনিছা নেকি তোমালোকে যে মানুহ মৰা নাই বা পিছলৈ নমৰিব এনেকুৱা শুনা নাই ঠিক তেনেকুৱা যেনেকুৱা গাখীৰ বগা মিল্ক ইজ হোৱাইট যেনেকুৱা মেন ইজ মৰ্টেল মেন ইজ মৰ্টেল মানুহ মৰণশীল ইয়াৰ কেতিয়াবা তোমালোকে ব্যতিক্ৰম পাইছা নাই পোৱা ঠিক তেনেকুৱা মিল্ক ইজ হোৱাইট মিল্ক ইজ হোৱাইট গাখীৰ বগা কেতিয়াবা তোমালোকে ইয়াৰ ব্যতিক্ৰম পাইছা নিশ্চয় পোৱা নাই আমিও পোৱা নাই আমাৰ পূৰ্বপুৰুষেও পোৱা নাই ভৱিষ্যতেও কোনো নাপায় ঠিক এনেকুৱাকে যিবিলাক আমাৰ ইউনিভাৰ্চেল ট্ৰুথ যেনেকুৱা কয়েল ইজ ব্লেক কয়লা হল কলা কল ইজ ব্লেক কয়লা কলা কেতিয়াবা তোমালোকে বগা কয়লা দেখিছানে নিশ্চয় দেখা নাই আৰু দেখা নাপাব গতিকে এইবিলাক হল ইউনিভার্সেল ট্রুথ চির সত্য ইয়ার কোনো পরিবর্তন আজিলেকে হোৱা নাই গতিকে চির সত্য বাক্যবিলাক দেখিলে আমি কোন টেন্সত জানিম আমি জানিম এইটো প্রেজেন্ট ইনডিফিনিট টেন্সত ইয়াতে তোমালোকৰ অকমান কনফিউজন হব পাৰা
যে এই যে ম্যান ইজ মর্টেল যে মই লিখিলো ইয়াতে ইজ দিছো মই ইজ টু আমি আগৰ পৰা জানি আহিছো ইজ টু আসলে হেল্পিং ভার্ব কিন্তু এইটো ক্ষেত্ৰত কি এইটো ক্ষেত্ৰত এই হেল্পিং ভার্ব বিষয়ে ব্যৱহাৰ কৰা নাই উদাহৰণ হিচাপে যদি তোমালোকে এনেকুৱা জানা যে যদি প্রিন্সিপাল যদি স্কুলত নাথাকে ভাইস প্রিন্সিপাল কি হয় সেইদিনাখনৰ কাৰণে প্রিন্সিপাল হয় ঠিক তেনেকুৱাকে ই ভাইস প্রিন্সিপাল মেইন প্রিন্সিপাল নাই কাৰণে ই এতিয়া প্রিন্সিপাল হৈছে আমি যাক কম প্রিন্সিপাল ভার্ব বা মেইন ভার্ব বুলি কম এই ইয়াতে ইজটো কিন্তু তুমি হেল্পিং ভার্ব হিচাপে কব নোৱাৰা এইটো কনফিউজন তোমাৰ দূৰ হৈ গল ঠিক তেনেকুৱাকে দ্বিতীয়টো লক্ষণ আমি দেখিলে গম পাম দ্বিতীয় ধৰণৰ বাক্যবিলাক আমি গম পাম যেটো গুণটোৰ টেন্সত আছে সেইটো হল হেবিচুৱেল একচন যিবিলাক কাম আমি সদায় কৰো আমাৰ হেবিট হৈ গৈছে সেই কামবিলাকক আমি কি কওঁ হেবিচুৱেল একচন বুলি কওঁ হেবিচুৱেল একচন বুলি ক'লে তোমালোকে কেনেকে গম কেনেকে ভাবিবা যেনেকুৱা আই গো টু স্কুল মই স্কুল ডেইলি মই সদায় স্কুললৈ যাওঁ ইয়াতে ডেইলি তো আছেই তাৰ উপৰিও এইটো মোৰ অভ্যাস এইটো মোৰ হেবিট গতিকে এনেকুৱা যিমান হেবিচুৱেল একচন আছে যেনেকুৱা মোৰ মানুহৰ বেকা কথাত খং উঠে মানুহে তেৰে বেকা কৰিলে মোৰ বেয়া লাগে ইত্যাদি কথাবিলাক আচলতে আমাৰ হেবিচুৱেল একচন এইটো আমাৰ হেবিট হেবিট গ্ৰেজুৱেলি হলে নেচাৰলৈকো পৰিৱৰ্তিত হয় ঠিক তেনেকুৱাকে আৰু এটা ভাগ আছে যিটো কোৱা হয় প্ৰেজেণ্ট ট্ৰুথ প্ৰেজেণ্ট ট্ৰুথৰ কথা তোমালোকৰ কাৰণে অলপ নতুনত্ব হ'ব পাৰে অলপ তোমালোকে হৈ গল বা ছাৰ এইটোতো আমি আগতে পোৱা নাছিলো প্ৰেজেণ্ট ট্ৰুথ মানে বৰ্তমান বৰ্তমানৰ কাৰণে সত্য বৰ্তমানৰ কাৰণে সঁচা যেনেকুৱা আই লিভ এট গোৱালপাৰা আই লিভ এট গোৱালপাৰা মই বৰ্তমানে গোৱালপাৰাত আছো অহা কাইলৈ মই গোৱালপাৰাত নাথাকিব পাৰো কিন্তু আজিলৈকে কিন্তু এইটো কথাটো সঁচা আজিলৈকে এইটো প্ৰেজেণ্ট ডেফিনিট টেন্সত হব অহা কাইলৈ সেইটো পৰিৱৰ্তিত হব পাৰে বা এইটো চেঞ্জ হব পাৰে ঠিক তেনেকুৱা তোমাক ধুনীয়া দেখা যায় তোমাক আজি ধুনীয়া দেখা গৈছে অহা কাইলৈ তোমাক ধুনীয়া দেখা নাযাবও পাৰে গতিকে সেই চেণ্টেন্স বিলাক আমি বা মই সেইটো ভাগ কৰিছিলো প্ৰেজেণ্ট ট্ৰুথ হিচাপে নিশ্চয় তোমালোকে ক্লিয়াৰ আছে ৰাইট দেন আৰু এটা আছে আমাৰ জেনেৰেল ট্ৰুথ সচৰাচৰ সাধাৰণ সত্য কথা সাধাৰণ সত্য কথা কেনেকুৱা যেনেকুৱা মই সদায় গা ধোওঁ এই হেবিচুৱেল একচন আৰু জেনেৰেল ট্ৰুথৰ মাজত খুব এটা ডিফাৰেঞ্চ নাই প্ৰায় এইটো একে একে ধৰণৰে বাক্য যেনেকুৱা মই সদায় গা ধোওঁ যেনেকুৱা মই আচলতে উশাহ ধানৰ চাউলৰ ভাত খাওঁ ইত্যাদি কথা তাৰপিছত কিছুমান আছে ৰেগুলাৰ একচন এই কথাখিনিও আমাৰ হেবিচুৱেল একচনৰ মাজতে পৰি যায় যেনেকুৱা মই সদায় বগা কাপোৰ পিন্ধি ভাল পাওঁ যেনেকুৱা মই সদায় গান গাই ভাল পাওঁ ইত্যাদি ঠিক তেনেকুৱা আৰু এটা আছে হিষ্ট্ৰিকেল ট্ৰুথ হিষ্ট্ৰিকেল ট্ৰুথ কোনবিলাকক কোৱা হয় যিবিলাক কথা গোটেই জীৱনটোত একেবাৰে যেনিবা সজীৱ হৈ আছে যেনেকুৱা যদি আমি পলাচী বেটেলৰ কথা কওঁ যেনে যদি আমি বক্সাৰ বেটেলৰ কথা কওঁ যদি আমি চিপাহী বিদ্ৰোহৰ কথা কওঁ যদি আমি স্বাধীনতা ভাৰত স্বাধীনতা আন্দোলনৰ কথা কওঁ বহুত কথা আছে যিবিলাক আজিও আমাৰ মনত সজীৱ হৈ আছে যিবিলাক কথা আজিও আমাৰ মনত একেবাৰে নতুন হৈ আছে যেনেকুৱা সুভাষ চন্দ্ৰ বসু কৈছিল দিল্লী চলো গিভ মি ব্লাড আই উইল গিভ ইউ ফ্ৰীডম এইবিলাক কথা কেতিয়াও আমাৰ পুৰণি হৈ নাযায় বা পাষ্ট হৈ নাযায় গতিকে এইবিলাক কথা সদায় আমি প্ৰেজেণ্টতে কৰিব লাগে আমি চিনি পাম তেতিয়া ঠিক তেনেকুৱা ইম্পাৰেটিভ চেণ্টেন্স যিমান আছে ইম্পাৰেটিভ চেণ্টেন্স মানে আমি বুজি পাওঁ যিবিলাক চেণ্টেন্সৰ ছাবজেক্ট ইউ চাইলেণ্ট থাকে লুকাই থাকে উজ্জ থাকে যেনেকুৱা গ' ডিয়াৰ গ' ডিয়াৰ ইয়াতে তোমালোকে চাবা যে গো হল আচলতে ভাৰ ইয়াৰ দ্বাৰা কিবা কাম কৰা বা হোৱা বুজাইছে আৰু ইয়াতে কি কৰা হৈছে ৱাৰ্ডাৰ কৰা হৈছে এইটো হল আমাৰ ইম্পাৰেটিভ চেণ্টেন্স গতিকে ইম্পাৰেটিভ চেণ্টেন্সত ইউ সদায় কি হৈ থাকে লুকাই থাকে গতিকে এইটো এটা লক্ষণ আৰু ইম্পাৰেটিভ চেণ্টেন্স বিলাক একেবাৰে শ্বৰ্টকাট মনত ৰাখিবা প্ৰেজেণ্ট ইনডিফিনিট টেন্সত হয় ইজ দ্যাট ক্লিয়াৰ ৰাইট দেন ইমৰ্টেল স্পীচ কিছুমান কথা আছে
অলপাকতে যুগলো প্রায় সেই কথার মিলে হিস্ট্রিকেল ট্রুথর লিখে নাই কিছু কথা আছে মহাত্মা গান্ধী কিছু কথা কৈছে শেক্সপিয়ারে কিছু কৈছে শেক্সপিয়ারের আধা কথা তোমালোকর ও ফিয়ারটি ও ও ফিয়ারটি ফিয়ারটি ডাইনামিক উম্যান যা অসমীয়া কল হে চঞ্চল হে চঞ্চলতা তোমার নামেই নারী আজিলৈকে এইটো একেবারে চিকচিকা হয়ে আছে আজিলৈকে এইটো সতেজ হয়ে আছে জিন্দা হয়ে আছে আজিও এইটো প্রেজেন্ট অহাকালিলেও প্রেজেন্ট ইন্ডিপেন্ডেন্ট থাকিব কেতিয়াও এইটো পাস্ট হয়ে যায় আৰু একেবারে সহজতে তোমালোকক মই কব খুজিম যেটো কথা তোমালোকে পালে হয়তো খুব ভাল পাবা যে আমি সেন্টেন্স বিলাকত যদি কিছু শব্দ আমি দেখিবলৈ পাওঁ যিবিলাকক কিছুমান বুলিও কয় সেই সেন্টেন্সত যদি সেনেকুৱা যিকোনো এটা শব্দ তোমালোকে দেখিবলৈ পোৱা চকু বন্ধ কৰি ভাবিবা যে এইটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত আছে সাধাৰণতে দেই এইটো কিন্তু একেবাৰে যে আজীৱন বা একেবাৰে এইটোৱে ফাইনেল ফৰ্মুলা এইটো নহয় মই তোমালোকৰ কাৰণে যিমান দূৰ পাৰো সহজ কৰিবৰ চেষ্টা কৰিছো যেনেকুৱা যে ৰেগুলাৰলি তাৰমানে হেবিচুৱেল এলেকশ্যন জেনেৰেলি হেবিচুৱেল এলেকশ্যন ইউজুৱেলি যদি থাকে বাক্যটোত অলৱেজ যদি থাকে ডেইলি যদি থাকে ইচ থাকে এভৰি থাকে সামটাইমস থাকে অফেন থাকে নেচাৰেলি থাকে চেলডম থাকে ফ্ৰিকুৱেণ্টলি থাকে ৰেয়াৰলি থাকে অকেজনেলি থাকে নেভাৰ থাকে ৰিয়েলি যদি থাকে এই শব্দকেইটাৰ যিকোনো এটা শব্দ যদি তোমালোকে বাক্যত দেখিবলৈ পোৱা তোমালোকে মোটামুটি এটা ধাৰণা কৰিব পাৰা যে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে যেতিয়াই তুমি প্ৰেজেণ্ট ইনডিফিনিট টেন্স তুমি চিনি পাবা লগে তুমি কি কৰিব লাগিব ছাবজেক্টত যাব লাগিব মানে কৰ্তাৰ ওচৰত যাব লাগিব কৰতাৰ ওচৰত যাব লাগিব মই যদি এনেকৈ উঠা উদাহৰণ এটা তোমালোকক দিওঁ শি অলৱেজ সিং এ সং তাই সদায় এটা গান গায় এইটো যদি তোমালোকক কাৰেক্ট টেন্স কৰিবলৈ দিয়ে তেতিয়া তুমি কি ভাবিবা প্ৰথম আমি লক্ষ্য কৰিম যে ইয়াতে অলৱেজ আছে এই সেন্টেন্সটো গতিকে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্স ভেৰি গুড তুমি চিনি পাইছা চিনি পালেই নহব তাক কৰণীয় কাম আছে কি কৰিব লাগিব তুমি দৌৰি পেলাই ক'ত আহিব লাগিব ছাবজেক্টত আহিব লাগিব ছাবজেক্টত আহিব লাগিব ছাবজেক্টত আহি চুপচাপ থাকিলে নহব ছাবজেক্টটো চাব লাগিব থাৰ্ড পাৰ্চন হয়নে নাই এইটো থাৰ্ড পাৰ্চন হয়নে নাই তোমালোকক মই অলপ আগতে ক'লো যে আই উই ইউ এই তিনিটা বাদ দি সব পৃথিবীর যিমান আছে সব থার্ড পার্সন শর্টকাট কথা তো সি তেতিয়াহলে থার্ড পার্সন হয় এই তিনিটার মাজত নাই যেহেতু থার্ড পার্সন পালা থার্ড পার্সন পালাই নহব চাব লাগিব এজন আছে না এজনকে বেশি আছে ইয়াতে আছে সি এজন আছে গতিকে আলটিমেটলি এই ভার্বর লগত আমি এস বা ই এস যোগ দিব লাগিব তুমি কি দিবা এস দিবা না ইএস দিবা ডেফিনেটলি তুমি এস দিবা কারণ মই কোয়া ফর্মুলা খিনি ইয়াতে নাই লাস্টত ইয়ার ও নাই এস এইচ ও নাই সি এইচ ও নাই এক্স ও নাই ডাবল এস ও নাই সিঙ্গেল এস ও নাই গতিকে আমি এস দি দিম ঠিক আছে বাৰু ধুনীয়াকে নিশ্চয় তোমালোকে বুজি পাইছা এই এই প্ৰেজেণ্ট ইনডিফিনিট টেন্সটো যদি তোমালোকৰ ক্লিয়ার মোটামুটি যদি এটা ধারণা যদি তোমালোকৰ আহিছে তেতিয়াহলে মই ড্যাম শিওৰ যে তোমালোকৰ বাকী টেন্স বিলাক পঢ়োতে বাকী টেন্স বিলাকৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নহব শ্ৰোতে মই আজি তোমালোকক কব খুজিম লাষ্টত একেবাৰে মই কব খুজিম যে আচলতে আমি আজি কি আলোচনা কৰিলো আজি আমি আলোচনা কৰিলো প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ কথা প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ষ্ট্ৰাকচাৰটো আছিলে ভাৰ্ব ওৱান তাৰ মানে ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম দিব লাগিব প্ৰয়োজনত এজ বাই এজ দিব লাগিব কেতিয়া দিব লাগিব যদি প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ছাবজেক্টটো থার্ড পার্সন সিঙ্গুলার নম্বর হয় তেতিয়া আমি ভার্বর লগত এজ বা ইয়ে যোগ করিম এজ বা ইয়ে যোগ করার নিয়ম তোমালোকক মই কৈছো যে যদি ভার্বটোৰ হেকত ও থাকে এস থাকে ডাবল এস থাকে সি এস থাকে নাইবা এস এইচ থাকে বা এক্স থাকে নাইবা জেড থাকে তেতিয়াহলে তোমালোকে তার লগত ই এস যোগ করিব লাগিব আৰু এটা কৈছিলো যদি ভার্বটোৰ হেকত ওয়াই থাকে ঠিক ওয়াই আগৰ আখৰটো যদি কনসনেন্ট হয় তেতিয়াহলে তোমালোকে ওয়াই উঠাই দি পেলাই আই দিব লাগিব আৰু ই যোগ কৰিব লাগিব বাকীখিনি গতানুগতিক তাৰপিছত আমি চিনি পাম কেনেকে যদি বাক্যটো ইউনিভাৰ্চেল ট্ৰুথ হয় হেবিচুৱেল এলেকশ্যন হয়
present truth হয় general truth হয় regular action হয় historical truth হয় imperative sentence হয় immortal speech হয় তেতিয়া হলে আমি জানি যে এই বাক্যটো বা এই sentenceটো তাহলে imitation হয় তার উপরেও মই একেবারে তোমালোকক shortcut কৈ দিছো যদি বাক্যটা তোমালোকে দেখা পোৱা যে কি আছে always আছে daily নাইবা each আছে নাইবা every আছে নাইবা sometimes আছে নাইবা often আছে নাইবা naturally আছে নাইবা seldom আছে frequently আছে নাইবা rarely আছে occasionally আছে never আছে really যদি আছে regularly যদি আছে generally বা usually যদি আছে কেতিয়া হলে আমি সাধারণতে সেই বাক্যবিলাক present indefinite tense থকা বুলি ধারণা কৰিব পাৰো আৰু চিনি পোৱাৰ লগে লগে আমি কাৰ ওচৰত যাব লাগিব সাবজেক্টৰ ওচৰত যাব লাগিব সাবজেক্ট মানে যিয়ে কৰে আৰু গৈ পেলাই যদি দেখো বেচাৰা অকলে আছে আৰু থাৰ্ড পাৰ্চন হয় তেতিয়াহলে আমি ভাৰ্বৰ লগত এজ বা ই এজ যোগ কৰিম মোৰ বোধেৰে তোমালোকে কথাখিনি ক্লিয়াৰ হৈছা যদি তোমালোকে ক্লিয়াৰ হৈছা তেতিয়াহলে কমেণ্টত জনাবা যদি তোমালোকৰ ক্লিয়াৰ হোৱা নাই তাকো কমেণ্টত জনাবা প্ৰয়োজনত মই তোমালোকক আৰু বিশদভাৱে আলোচনা কৰিবলৈ যত্ন কৰিম চেষ্টা কৰিম যদি তোমালোকৰ এই ভিডিঅটো চাই পেলাই ভাল লাগিছে তোমালোকে ডেফিনেটলি লাইক এটা মাৰি দিবা নহলে কমেণ্ট এটা দিবা নাইবা তোমালোকে শ্বেয়াৰ কৰিবা আৰু পাৰিলে তোমালোকে মোৰ ইডু ক্লিনিক চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিবা যাতে মই তোমালোকৰ কাৰণে আৰু কষ্ট কৰিব পাৰো তোমালোকক মই যিমান দূৰ পাৰো সহজত কথাখিনি বুজাই দিব পাৰো আজিলৈকে বাই চি ইউ এগেইন থেংক ইউ